অসম চুক্তি প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে আমাৰ চৰকাৰ সদায় প্ৰতিশ্ৰুতিবদ্ধ। চৰকাৰে বিভিন্ন সময়ত এই কথা কৈ আহিছে আৰু এইখনে এখন চৰকাৰ যিখন চৰকাৰে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমাৰ অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী হিচাপে আছে, তেখেতৰ নেতৃত্বত আমাৰ চৰকাৰে অসম চুক্তিখনৰ প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰিব। কাৰণ চৰকাৰ গঠন কৰাৰ পিছতেই অসম চুক্তি বিভাগৰ মন্ত্ৰী হিচাপে অতুল বৰা ডাঙৰীয়া সৰু অসম ছাত্ৰ সন্থাৰ কাৰ্যালয়লৈ গৈছে। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সৰু অসম ছাত্ৰ সন্থাৰ লগত গোটেই বিষয়টো ইতিমধ্যে বিস্তৃতভাৱে আলোচনা কৰিছে আৰু আহি থকা দিনবিলাকত অসম চুক্তি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিব। আৰু দেখা গৈছে কালি যে অসম আন্দোলনৰ শ্বহীদসকলক অপমান কৰাৰ অধিকাৰ কাৰো নাই, সেইকাৰণে চেয়াৰমেন আলী গ্ৰেপ্তাৰ কৰিছে আৰু এইটো তেখেতে উচিত শাস্তি পাব লাগে। কাৰণ অসম আন্দোলন 855জনতকৈ বেছি শ্বহীদ হৈছে, আমাৰ মাজৰ পৰা হেৰাই গৈছে, চিৰদিনৰ কাৰণে লোক ঘূনীয়া হৈছে, পংগু হৈছে, ধৰ্ষিতা হৈছে, আৰু এনে অৱস্থাত এগৰাকী জনপ্ৰতিনিধিয়ে তেনেকুৱা টুলুঙা মন্তব্য কৰাটো কেতিয়াও উচিত নহয়। তেওঁ উচিত শাস্তি পাব লাগে, তেওঁ গ্ৰেপ্তাৰ কৰাটোক আমি আদৰণি জনাইছোঁ।